shameless in a sea of the dying and shameless. A sea of the aimless. I don't wanna be one of the nameless. I'ma wake up with the mindset that one day I'm gonna make it. And I don't think I'll be fine if I don't break my limitations. Don't try to stop me, I exist to remedy your মানস ব্লগ লৈ স্বাগতম। আৰু আজি সৰস্বতী পূজা বুজি বুলি আমি আমাৰ লগৰ মোৰ ইয়াত তাৰিফ, ইয়াত তাৰিফৰ পৰিবাৰ, তাৰপৰা এপিনে মোৰ গৰাকী আপুনি দেখি আপোনালোকে দেখি থাকেই। ক'ত যাম বুলি আমি নুমলীগড় ফালেকে ওলাই আহিছোঁ। ক'ত কেনেকৈ যাওঁ সৰস্বতী পূজা বুলি আজি সকলোখিনি দেখাই যাম। দেৰগাঁও চাগৰ পাৰ হৈ আমি নুমলীগড় পাওঁ হৈছোঁ আৰু তাৰিফৰ পৰা একান্ত মনে পূৰা একান্ত মন দি পূৰা গাড়ী চলাই আছে। আৰু এইগৰাকী আমাৰ পূৰা ফটো চটো মাৰি আছে, ৰীল বনাই আহিছে পূৰা। আৰু মোৰ গৰাকী পূৰা ইফালে ইফালে চাইছে, একো টিপিব পৰা নাই মোবাইল চোবাইল। বাকী তাত গৈ কেনেকুৱা কি আছে সকলোখিনি দেখাই গৈ আছোঁ, আপোনাৰ চাই যাওক। আৰু এতিয়ালৈকে প্লেনখিনি বনোৱা নাই ক'ত কেনেকৈ যাওঁ, আহিয়ে আছোঁ, ক'ত কেনেকৈ সোমাওঁ নাজানো আৰু, পিছৰখিনি কেনেকৈ কি হয় ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাওক। আগলি বতাহে খৰালে চুপহি কাজলি জপা দুচকুৰ পতাত ধেমালি চলেৰে কৰে নুতি পচি নিচুকনি এতিয়া বম বম জেগা পাইছোঁ। এই বম বম জেগাত আমি এতিয়া বম বম অলপ ফটো মাৰি লওঁ। আমাৰ দুগৰাকী সৰস্বতী নামিছে, দুগৰাকী সৰস্বতী, এগৰাকী আমাৰ তাৰিফৰ, এগৰাকী মোৰ সৰস্বতী। এইখিনি অলপ ৰখি লওঁ, ফটো চটো মাৰি লওঁ, তাৰ পিছৰখিনি কেনেকুৱা কি হয় এই সকলোখিনি দেখুৱাই যাম, আপোনালোকে চাই যাওক। বাবাথানত ফটো চটো অলপ মাৰিম, তাৰপিছত আমি গোলাঘাটৰ অভিমুখে আগবাঢ়ি যাম। এই আমাৰ বাইদেউ পূৰা এবাৰ প্ৰথম আহিছে বাবাথান, আৰু এইবাৰ চুমিও প্ৰথম আহিছে। তাৰ ভিতৰখন কেনেকুৱা কি, বাবাথানৰ পৰিৱেশটো কেনেকুৱা, এই সকলোখিনি দেখুৱাই যাম, ভিডিঅ'টো চাই যাওক। চাই যাব খৰালে চুপহি কাজলি জপা দুচকুৰ পতাত ধেমালি চলেৰে কৰে নুতি পচি নিচুকনি গিজুৰি যায়। যাবৰি মোৰেনো হেঁপাহ ভুতলি সামৰি
যে আই দুলিলা এই রিক্ত বুকুতে বাসনা ঢালিলা মূর্তে যে তেজে হিরে হিরে বুয়ালা প্রেম আমি এতিয়া নুমলীগড় ৰাস্তাত আহি আছোঁ। ইয়াত কিবাকিবি এটা খাই লওঁ, তাৰপিছত আমি নুমলীগড়ৰ পৰা আমি গোলাঘাটৰ ৰাস্তাত যোৱাত যামগৈ। বৰ বেছি দীঘলীয়া নকৰোঁ, প্ৰথমে আমি খাই বৈ লওঁ, তাৰপিছত খাই বৈ আমি নুমলীগড় হৈ গোলাঘাট হৈ আমি ডাইৰেক্ট যোৰহাট। বাই বাই। আৰু নুমলীগড় পৰা আহি আমি মহাজাত আমাৰ খানা চানা আহি গ'ল, তাৰমানে চিকেন টিকেন লৈছোঁ, সকলো খোৱাত বেজি প্ৰথম খাই মেলি লওঁ, বৰ বেছি দীঘল নকৰোঁ, সময়ৰ অভাৱ। খাই মেলি আমি ডাইৰেক্ট একদম যোৰহাট গৈ আছোঁ, ভিডিঅ'টো ইমানক ইয়াতে সমাপ্ত কৰিছোঁ, আকৌ নেক্সট ইয়েৰ সৰস্বতী পূজা লগ পাই আছোঁ। জিয়াই তুলিলা মোক জিয়াই তুলিলা।